এখন বিশেষ বিদ্যালয় আজিৰ দিনটোৰ চৰ্চাৰ বিষয়। শংকৰদেৱ ছেমিনাৰী বিদ্যালয় শিক্ষামন্ত্ৰীৰ শৈশৱ সোঁৱৰণ। যোৰহাট নগৰৰ মাজমজিয়াত থকা শংকৰদেৱ ছেমিনাৰী বিদ্যালয়ৰ ছাত্ৰ আছিল শিক্ষামন্ত্ৰী ৰণোজ পেগু। বিদ্যালয়ত প্ৰৱেশ কৰি শিক্ষামন্ত্ৰী নষ্টালজিক হৈ পৰে। প্ৰথমে শিক্ষামন্ত্ৰীগৰাকীয়ে বিদ্যালয়খনৰ শিক্ষক শিক্ষয়িত্ৰীসকলৰ লগত মত বিনিময় কৰি আগতে পঢ়ি অহা কথা ৰোমন্থন কৰাৰ লগতে বিদ্যালয়খনৰ অভাৱ অভিযোগৰ বুজ লয়। 43 বছৰৰ পাছত শিক্ষামন্ত্ৰীয়ে গ্ৰহণ কৰিলে হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণৰ প্ৰমাণ পত্ৰ। বিদ্যালয়খনৰ প্ৰধান শিক্ষয়িত্ৰীগৰাকীৰ পৰা 1978 চনত প্ৰৱেশিকা পৰীক্ষাত উত্তীৰ্ণৰ প্ৰমাণ পত্ৰ গ্ৰহণ কৰে। ইয়াৰ পিছতে সাংবাদিকৰে হোৱা মত বিনিময়ত শিক্ষামন্ত্ৰীগৰাকীয়ে বিদ্যালয়খনত পঢ়ি থকাৰ সময়ত তেওঁৰ ইউনিফৰ্মৰ ৰং সলনি হৈ অহাত প্ৰধান শিক্ষকৰ কথামতে পুনৰ 5 কিলোমিটাৰ চাইকেল চলাই পুনৰ হালধীয়া ৰঙৰ ইউনিফৰ্ম পিন্ধি বিদ্যালয়ৰ পাঠদানত অংশগ্ৰহণ কৰে। নিশ্চিতভাৱে আমি ভকেশ্যনেল এডুকেশ্যনৰ কাৰণে আমি বিশেষ আঁচনি গ্ৰহণ কৰিম। চৰকাৰৰ কিছুমান কেন্দ্ৰীয় চৰকাৰৰ কিছুমান প্ৰগ্ৰেম থাকে, সেই প্ৰগ্ৰেমবিলাক যেনে ধৰক নেশ্যনেল স্কিল কোৱালিফিকেশ্যন ফ্ৰেমৱৰ্ক, তো সেই প্ৰগ্ৰেমৰ অধীনত নিয়োজিত বহুখিনি শিক্ষক আছে। এই শিক্ষকবিলাকক কেনেধৰণে ৰেগুলাৰাইজ কৰা হ'ব, তাৰে একাংশ শিক্ষক আমি ইতিমধ্যে নিয়ে ৰেগুলাৰাইজেশ্যন কৰিলোঁ। অৰ্থাৎ তেওঁলোক সম্পূৰ্ণৰূপে নিয়মীয়া নহ'ব, কিন্তু 60 বছৰ বয়সলৈকে তেওঁলোকৰ চাকৰিৰ নিশ্চিতিটো আৰু সমহাৰৰ দৰমহাটো চৰকাৰে নিশ্চিত কৰি দিছে। বাকী কিছুমান থাৰ্ড পাৰ্টিৰ অন্তিনত আছিলে, সেইখিনিকো কি কৰিব পৰা যায় আমি বিচাৰ বিবেচনা কৰি আছোঁ। ইয়াৰ পাছতেই লগতে যিসমূহ বিদ্যালয়ে 100 বছৰ সম্পূৰ্ণ কৰিলে সেই বিদ্যালয়সমূহৰ ঐতিহ্য ধৰি ৰখাৰ স্বাৰ্থত পুনৰ নিৰ্মাণ কৰা হ'ব আৰু কম্পিউটাৰ শিক্ষকক সমহাৰত দৰমহা দিয়াৰ লগতে 60 বছৰলৈ চাকৰিৰ নিশ্চিতি প্ৰদান কৰে। যোৰহাটৰ পৰা পিংকু বৰা, ঈশান নিউজ।